करोगे तो बुझी पैसा। ओके है बुझी पैसा दीदी। নৰেন শইকীয়া, হাই, বহুত টাইমৰ পিছত আহিছা নৰেন, কি খবৰ, কি কৰি আছা, ডিউটিত আছা নেকি? হেল্ল' হাই যতীন নাথ, কি খবৰ নৰেন, কি খবৰ, ভাত পানী খালা? যতীন ভাত খালা? যতীন থেংক ইউ লাইভত অহাৰ কাৰণে, মোৰ লাইফটোত সোমোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ, আৰু আহি থাকিবা এনেদৰে। নৰেন কি কৰি আছা এতিয়া? হাই হাই যতীন, মই তোমাক কৈ আছোঁ শুনিছা, লাইভত সোমোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ বাৰু, ডিউটিত আছোঁ। অ'কে, ডিউটি কেইটালৈকে? দুটালৈকে। নৰেন থেংক ইউ, সোমাই আহোঁতে লাইকটো দি থৈ আহিছা নেকি বাৰু তুমি, হয়নে? হাই যতীন, ফুল নাইট 6টালৈকে মানে, দিনত খোলানে নাই? ফুল ডে খোলানে নাই? ফুল নাইট কৰিবলৈ হ'লে ফুল ডে হ'ব লাগিব ন? হামি আহিলে, হামিটো আহিবই, এনেকেই লেলাই ধেনে ভালকে টোপনি নগ'ল, কিয় নগ'ল? যতীন টোপনি যাব নেকি? নাই নাই নাযায় টোপনি, লাইভত কথা কৈ থাকিলে মই কেনেকৈ টোপনি যাম, কথা কৈয়ে থাকিম, যদি লাইভত কথা নকয় তেতিয়াহে টোপনি আহে। হাই যতীন, লাইক এটা কৰি দিবা, লগতে ছাবস্ক্ৰাইবটো কৰি দিবা নতুনকৈ আহিছা, অল কৰি থবা নটিফিকেশ্যন পাবা তেতিয়া আহি যাবা। কিনো নিতুল, কি নক'লো মই? হামি আহিছে সুধিছা, হামিটো আহিছিলে বাৰু, মই কৈয়ে আছোচোন। এই কথা পাতি আছোচোন, কল কৰিম ক'লো যে তাৰপিছত নুশুনিলা আৰু, হ'ব আৰু দিয়াচোন।